Hey guys, welcome back to new video. Aro aji notun din, notun kotha to aro mor jua video to birthday goise mane birthday vlog disu. Mane birthday vlog na aro birthday boli okoman apnalok jonai disu. So hei bro apnaloke mane hei tu video apnaloke bahut moram dise aro hokole koise happy birthday. So jiman paro moi mane reply disu. Aro mane ki kom aro mane jua kali mane mor itu মানে কবলে ভাষা নাই আৰু জোৱালি মানে মোৰ অকল থ্যাংক ইউ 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 বলে মানে টাইপিং কৰোতে মানে মোৰ দিনটো গৈছে তো জি নহ আৰু তো আজি এটা নতুন ভ্লগ আৰু আৰম্ভ কৰিছো গতিকে আপোনালোকে কন্টিনিউ কৰি থাকক আৰু জেনেকৈ সাপোর্ট কৰি আছে মোক তেনেকৈ সাপোর্ট কৰিব বুলি মই আশা কৰিলো তো আজিৰ ভ্লগটো আপোনালোকে এতিয়া কন্টিনিউ কৰক Guys, mau ekstra atau apa? Monat puri lah, mau mani bekerja nih, baru sih mau tiap horor lagi bu, tiap naik, baru lu tiap mau. Besi mana dulu lagi itu tadi, ayam pun orang aja. Wah, mewah loh satu. Amar, apa re? Apa nama kayak jadi, mana pertama baru tapi, ikhwan udah dari mana nuariya dulu kan? Apa nama kayak jadi mur? প্রথম বারে মানে কারোর পৰা ব্লগ হেইটো ব্লগ থাকে তাতে দিবি দেখা ব্লগ পাইছে মানে আপোনালোকে আৰু দিবি দেখা দাবে আৰু পাই আছে আৰু ৰাইজ আমি আহিবলো মাধৱ মন্দিৰ যোৱা ৰাস্তা মানে আমাৰ ৰামদিয়া ফালৰ পৰা আহিলে এইটো তিনিআলি পাই এটা আৰু তিনিআলি পালে লেফট সাইডে গলে মই লেফট সাইডে যাম কিন্তু এইফালে গলে মাধৱ মন্দিৰ আৰু এইফালেৰে যাম এতিয়া মই আৰু এইফালে গলে আমাৰ পাখামালা চক পাম আৰু তাৰ পিছত পদ্ম আপোনালোকক কৈ আছো মানে কি লগতে দেখাই কৈ থাকিম কৈ থাকিম ক'বলক আৰু আমি আহি পালোঁ এম বজাৰ মানে পাখামালা চকতে হয় ইয়াতে লেফট চাইডে মোৰ এম বজাৰ আছে এম বজাৰে কওক বা আপোনালোকে এম বজাৰে কওক এইখন চাওক পাখামালা চকত এইখন আৰু ইয়াতে লাগিছে অলপ সৰুতে ডাঙৰকৈ ট্ৰেফিক অ' বন্ধুৰা দে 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 আৰু আমাৰ হাজত এইখনে এখন শ্বপিং মল য'ত মানে মানে এই বস্তু চাই মেলি আৰু কাপোৰ চাপোৰ পিন্ধি কিনে আকৌ আৰু পচন্দ নালাগে তো বুজিব পাৰিছে আপোনালোকে চ' যেনেকৈ গুৱাহাটীত বিগ বাজাৰ বিশাল তেনেকৈ আছে তো আমাৰ এইখন ইয়াতে এম বজাৰ আৰু এতিয়া মই যাম পোৱামক্কাৰ ফালে পোৱামক্কাৰ ৰাস্তাটোৰ ফালে মানে বহুত ঠাণ্ডা অলপ মানে আজি ৱেডাৰটো আপোনালোকে গম পাইছে অলপ ঠাণ্ডা ঠাণ্ডা গতিকে পোৱামক্কাৰ ৰাস্তাটোত গৈ কিনে বহুত ভাল লাগিব গতিকে তালৈকে যাম তো বলক কণ্টিনিউ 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 আৰু ৰাইজ মই এটা কথা কৈ দিওঁ মোৰ চেনেলৰ হায়েষ্ট ফাষ্ট মানে হেৰি 2.2K ভিউজ গৈছে ইয়াতে বনাইছিলোঁ মই ভিডিঅ' দুদিনমান আগতে এইটো হেৰিতে মানে বাইকৰ ওপৰত বনাইছিলোঁ NS125 আৰু সেইখনৰ ওপৰত মানে ইয়াতে বনাইছিলোঁ মই ভিডিঅ'টো আৰু সেইটো ভিউ বৰ্তমান সেইটো ভিডিঅ' মোৰ মানে টপত আছে গতিকে আপোনালোকক কৈ দিলোঁ ইয়াতে হয় এইখন যদি চোৱা নাই সেইটো ভিডিঅ' আপোনালোকে চাব পাৰে মই বাৰু লিংক দিম ডেছক্ৰিপশ্যনত আৰু এইখন হৈছে আমাৰ হাজো পুলিচ থানা এইখন হাজোৰ পুলিচ থানা হয় এইখন আৰু হাজি পুলিচ থানাখন পাৰ হৈ কিনে জাষ্ট অকণমান 100 মিটাৰমান হ'ব 100 মিটাৰমান পায়ে ৰাইট চাইডে লৈ ল'ব আৰু যদি গুৱাহাটীৰ ফালৰ পৰা আহে লেফ্ট চাইডে আৰু যদি হাজো বা নলবাৰী তেনেকৈ আহে তো ৰাইট চাইডে গতিকে মই যদি কয় হাজো নলবাৰী ফালৰ পৰা আহিছোঁ গতিকে ৰাইট চাইডে আৰু ইয়াতে ইমান ভাল নালাগে এইখিনি ঠাইত সিমান এটা ভাল নালাগিব পমকাৰ কিন্তু আগত যিমান পাহাৰখন যিমান উঠি গৈ থাকিব হয় 3 কিলোমিটাৰৰ পাহাৰ হয় 3 কিলোমিটাৰ মানে যিমান উঠি মানে গৈ থাকিম নহয় মানে মানে যিমান উঠি গৈ থাকিম সিমান ভাল লাগিব আৰু গৰমৰ দিনত সিমান এটা ভাল নালাগে ভাল লাগে বঢ়িয়া বতাহ চতাহ ধুনীয়া দিয়ে মানে ঠাণ্ডা দিনততো একেবাৰে শ্বিলং আৰু শ্বিলং মানে একদম ধুনীয়া লাগে তো এতিয়া বলক আৰু এইখিনি জেগালৈ আহিলে বহুত মনত পৰে কিবাকিবি আমি আগতে এইখিনি জেগাত বহুত আহিছিলোঁ ৰেগুলাৰ আহিছিলোঁ সিমান অহা নাছিলোঁ 2 মাহ 3 মাহমান ৰেগুলাৰ আহিছিলোঁ তো এতিয়া আৰু আপোনালোক মানে কেৱল এনজয় কৰক ৰোডটো আৰু সেইবিলাক কথা বাৰু কেতিয়াবা পিছত ক'ম আজি নহয় তো ৰাইজ ঘৰত আৰু কিমান সময় থাকিম গতিকে মানে আৰু মানে প্ৰায় আজি 10টা 12টামান ভিডিঅ' মানে ক'ব গ'লে ঘৰৰ পৰা 10টা 12টামান নহ'লে 6-7টামানটো হয়ে ঘৰৰ পৰাই মানে দি আছোঁ আৰু ঘৰৰ পৰা দিলে এইবিলাক ভিডিঅ'ত মই ইমান ভিউজো অহা নাই আৰু আহি আছে হ'লেও আৰু মই নিজে ভাবিছোঁ আৰু সেইবিলাক সেনেকৈ ইমান দি থাকিলে মোকনো আৰু এনেকৈ কোনে চাই থাকিব গতিকে
অলপ বাহিরত ওলাই আহিলোঁ, আহি কিনে আপোনালোকৰ মাজলৈ ভ্লগ দিবলৈ চেষ্টা কৰিলোঁ। তো ইয়াৰে মাজত আৰু এটা কথা কৈ দিওঁ, মানে মোক বহুতে সুধি থাকে তই ইউটিউবৰ পৰা পইচা পোৱা নেকি। মোক কমেণ্টত তেনেকুৱাকৈ নকয়, মানে হেৰিত কয়, এই ৰিয়েলত মানে লগৰবিলাকে কয় বা বহুতে কয়। তো মানে আৰু কিছুমানে ইউটিউবৰ পৰা সঁচাকৈ পইচা পোৱা বুলিও ভাবে, কাৰণ মই বাইকৰ যিটো ভিডিঅ' বনাইছিলোঁ সেই ভিডিঅ'টো মোক ভাবিছে লগৰবোৰে, মানে লগৰ কিছুমানে ভাবি সুধিছে যে বাইকৰ ভিডিঅ'টো বনাওঁতে কেই টকা পালি বা কেনেকুৱা কথা। তো মই সঁচা কথা কওঁ, মোৰ মানে হেৰিয়ে হোৱা নাই, চেনেল মনিটাইজেশ্যনে হোৱা নাই। তো পইচাটো দূৰৰে কথা, আগতে মনিটাইজেশ্যন, তাৰপিছতে পইচাৰ কাৰণে আৰু আহিব। তো বহুত জামেলা আছে, ইমান ইজি নহয় ইউটিউবৰ পৰা পইচা কামোৱাটো। তো আৰু যদি কিবা পইচা পাওঁ, কিবা হয় অমুক হয়, মই আপোনালোকৰ মাজত নিশ্চয় শ্বেয়াৰ কৰিম, কাৰণ আপোনালোকৰ বাবেহে মই ইমানখিনি আজিলৈ। মই একেবাৰে তপলৈকে যাম, মানে 3 কিলোমিটাৰ হয় তলৰ পৰা, গতিকে মই একেবাৰে ওপৰলৈকে যাম। যাই কিনে আৰু তলত আহি কিনে আপোনালোকৰ লগত কথা পাতিম। আৰু এতিয়া অকণমান অকণমান ৰ'দটো ওলাল, আৰু আপোনালোকক এটা বস্তু দেখা ৰ'ব, ইয়াৰ পৰা দেখা নাপামে চাগে। মই আপোনালোক আৰু এবাৰ ইয়াতে আহিছিলোঁ, কৈছিলোঁ যে মই ইয়াৰ পৰা ব্ৰহ্মপুত্ৰ দেখা পায়, ব্ৰিজখন দেখা পায়, মই দেখাম বুলি কৈছিলোঁ, আগৰ ভিডিঅ'টোতো কৈছিলোঁ, কিন্তু নহ'ল, কাৰণ মানে ইয়াৰ পৰা দেখা পায়। আৰু ইয়াতে কিবা ফটোশ্বুট চলি আছে, আৰু ইয়াৰ ফটোশ্বুট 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 ফটোশ্বুট, আৰু ইয়াতে ফটোশ্বুট চলি আছে। আৰু মই আপোনালোক ক'বলৈ ওলাইছোঁ, মানে ইয়াৰ পৰা দেখা পায়, কিন্তু এতিয়া মানে মানে দেখিছে আপোনালোকে বগা পৰি আছে জেগাবিলাক, চ' সেইবাবে মানে কাম নাই আৰু। কিন্তু নিশ্চয় মই দেখাম দিয়ক, সঁচাকৈ কৈছোঁ, মই ইয়াৰ পৰা দেখা পায় শৰাইঘৰ দলংখন, ব্ৰিজখন মই আপোনালোকক চিয়'ৰ দেখাম, চিয়'ৰ বুলি কৈছোঁ, মই চিয়'ৰ দেখাম। অ' আৰু আমি ইয়াতে বৰ্তমান পানী নাই, আৰু আমি যেতিয়া ইয়াতে আহিছিলোঁ কেইদিনমান এটা বিশেষ কামত, সেই কামটোৰ লগত আপোনালোকক শ্বেয়াৰ নকৰোঁ, সেইটো কাম আপোনালোকক শ্বেয়াৰ কৰিব লগা কথা নহয়। ইয়াৰে পানীৰে যাওঁতে আমি ঠিকে যাওঁ, আহোঁতে আমি ইয়াৰ পানীৰে বহুত দিন হাত মুখ ধুইছোঁ, এইখিনিত পানী জমা হয়। চ' ইয়াৰ পৰা পানীটো আহে এনেকৈ চাওক, আপোনালোকে আহিছে ধুনীয়া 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 পমুখাখন, এই মানে ৰাস্তাটো ধুনীয়া লাগে, ধুনীয়া। আৰু ইয়াতে বহুত দিন পিছলৈ খাইছোঁ, তো ভাবক এতিয়া মানে মই ইয়াতে কি কৰি পাইছিলোঁ, এই পানীখিনি বহুত দিন পিছলৈ খাইছোঁ, ইয়াতে আৰু এইখিনি আগত এইখিনি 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 তাতকৈ বেছি, ইয়াতে বেছি পিছল খাইছোঁ। ইয়াতে মানে মাটিও মাটিও হেৰি হৈ থাকে, বোকা ছিষ্টেমত হৈ থাকে, তাতে কিন্তু অকল পানী থাকে, ধুনীয়া লাগে। আৰু এই বৰ্ডখন যেতিয়া দেখোঁ, এই বৰ্ডখন আৰু 1 কিলোমিটাৰ আছে বুলি, তেতিয়া আৰু বেছি ভাল লাগে, আৰু বেছি জোচ বাঢ়ি যায়। তো আপোনালোকক মই ইমানখিনি দিছোঁ আৰু লিংক, আপোনালোকে এতিয়া পাৰে যদি কমেণ্টত মোক জনাওক মই ইয়াতে কি কৰিব আহিছিলোঁ। অকল মই বুলি নহয়, প্ৰায় 500 জনৰ বেছি নহ'ব, 500 জনৰ ভিতৰতে চাগে ইয়াতে ল'ৰা আহিছিল, ছোৱালী ছোৱালী ছোৱালীটো মনত নাই বাৰু, আমি আহোঁতে ইয়াত ছোৱালী হোৱা নাছিল, ল'ৰা আহিছিল। তো আপোনালোকে এতিয়া মানে ভাবক, এতিয়াও আহে চাগে দিয়ক, এতিয়া মই নাহোঁ, মই বাদ দিছোঁ এইবিলাক, আৰু এতিয়া আহাটো ইয়াতে সেনেকৈ যিটো কামৰ কাৰণে আহিছিলোঁ, এতিয়া মই অহা বাদ দিছোঁ, এতিয়াও আহে চাগে বহুতে, কাৰণ তাতে মই হেৰি এইটো পুল আপ মৰা হেৰিটো তাতে মানে আগতে এডাল আছিল, এই কৈয়ে দিলোঁ মই, আগতে মানে পুল আপ মৰা হেৰিটো এডাল আছিল, আজিকালি দেখি মই এতিয়া আজি নটিচ কৰিছোঁ, তিনিডাল দেখিছোঁ, গতিকে মানে ভাবক এবাৰ, মানে এতিয়াও মানে কোনোবা নহয় কোনোবা আহে। তো আৰু বেছি নাই আৰু 500 কিলোমিটাৰমান আছে, এইবিলাক জেগা পালে আৰু বেছি ভাল লাগি গৈছিল সেই সময়ত, মানে পাওঁ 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 পাওঁ। অ'কে গাইজ, আহি পালোঁ পামুকাৰ একেবাৰে ওপৰ, আৰু এতিয়া চাওক এইবিলাক জেগা বহুত হেৰি হৈছে, লেতেৰা হৈছে এতিয়া, আগতে কিন্তু এনেকুৱাকৈ নাছিল, মানে
নকও দিয়ক আৰু কেতিয়া আহিছিলোঁ কি কথাবিলাক আৰু ইমান ওলাই নাথাকো সেইটো কথাকে আৰু কৈ থাকিম নে। তো আগতে ইমান লেতেৰা নাছিল ইয়াতে, তো আজি এইখিনিয়ে আৰু, বেছি ভিতৰত নাযাওঁ কাৰণ বৰ্তমান ক'ভিডৰ কাৰণে ভিতৰত যাব নিদিয়া হয়তো। তো আৰু এটা কথা কৈ দিওঁ, ইয়াতে ইয়াতে এটা বস্তু ভাল, মানে যাওঁতে আপোনালোকে বিন্দাস যাওক, বিন্দাস মানে বিন্দাস মানে কি ওপৰলৈকে যাওঁতে তেতিয়াহ'লে আপোনালোকে মানে পূৰা পকাই থাকিব লাগিব পকা, কিন্তু আহোঁতে আপোনালোকৰ বিন্দাস অলপমান আগত গৈ কিনে আপোনালোকে হেৰি কৰি দিব পাৰে, মানে অলপমান আগত গৈ কিনে ষ্টাৰ্টটো বন্ধ কৰি দিলে হ'ল, ন' প্ৰব্লেম, গাড়ী যাই থাকিব। ইয়াৰ পৰাই চাগে হ'ব চাউৰবক মোৰ মোৰ হয় নহয়, ইয়াতে নহ'ব চাগে, অলপ আৰু ডাউনৰ পৰা দিব লাগিব, এইখিনি অলপ আপ আছে বেছিকৈ, মানে আপ ডাউন সেনেকৈ আছে, তো অলপ বেছি ডাউন এনেকুৱাকৈ হ'লে ধুনীয়া লাগিব। তো যা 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 সন্মান চন্মান নেখেৰাবি, বাই থাক বাই থাক বাই থাক বাই থাক বাই থাক বাই থাক, সন্মান নেখেৰাবি, অলপ লৰাই চৰাই দিওঁ ৰ'বক। হৰ্ণটো দি দিছোঁ ৰ'বক, তাতে আৰু টাৰ্ণিং আছে, মস্ত ভয়ানক হয় জেগাখিনি, মানে গাড়ী চাড়ীৰ ক্ষেত্ৰত মস্ত ভয়ানক। আৰু ৰাইজ যেনে তেনে আহি আছোঁ, আৰু এতিয়া চাওক আপোনালোকে দছত দছত চলি আছোঁ দছত, এতিয়া আৰু বাঢ়ি গৈ থাকিব, যিমানে মানে হেৰি হৈ থাকে সিমানে বাঢ়ি থাকিব, যিমানে যাই থাকোঁ সেইফালে যিমানে যাই থাকোঁ সেইমানে বাঢ়ি গৈ থাকিব, বিছ হ'ল বিছ, যিমানে গৈ থাকোঁ যিমানে গৈ থাকোঁ সিমানে, এতিয়া ত্ৰিছ হ'ল ফৰ্টি হ'ব, চ' চাওক মানে ওপৰত আহোঁতে কিমান কষ্ট পাইছিল বাইকখনে বা গাড়ীখনে, মই ব্ৰেক মাৰিব লগা গৈছে ইমান মানে জোৰত গৈছে। তো চাওক, আৰু এতিয়া মই আপোনালোকৰ এটা কথা কওঁ, যে যদি চেনেলটোত কোনোবা নতুন কৰে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু কাষত থকা বেল আইকনত অলপ ক্লিক কৰি দিয়ক। আৰু এটা কথা কৈ দিওঁ, ইয়াতে এইফালেৰেও মানে তলত যাব পাৰে, আমি বহুত দিন এইফালেৰেও গৈছোঁ তলত, আৰু অলপ আগেৰেও যাব পাৰি, সেইটো কোৱা নহ'ল বাৰু মই পাহৰি গ'লোঁ, এইফালেৰেও নামি কিনে তলত যাব পাৰি ধুনীয়াকৈ, মানে ডেৰ কিলোমিটাৰমান জাগা ইয়াত, এইফালেৰে গ'লে আপোনালোকে তিনিশ মিটাৰমান খোজকাঢ়িলেই পাই যাব, বহুতে এইফালেদি অহা যোৱা কৰে যদি খোজকাঢ়ি আহে। তো আৰু এতিয়া মোক অলপমান ছায়া ঠাই জেগা লাগে, যাতে মই অলপমান ৰেষ্ট কৰিব পাৰোঁ, আৰু মই বহুত কথা ক'লোঁ আপোনালোকক, বহুত বোৰ পালে, গতিকে আপোনালোকক লগ পাম মই অকণমান এক ছেকেণ্ড দুই ছেকেণ্ড তিনি ছেকেণ্ডমান পিছত। তো এতিয়া বাই বাই। আৰু ৰাইজ আপোনালোকে চাওক এবাৰ পৰিৱেশটো ইয়াৰ পৰা মানে তললৈকে, আজি অলপমান মানে বতৰটোৰ কাৰণে অলপমান বগা বগা আপোনালোকে দেখি আছে, কিন্তু মই বহুত ক্লিয়াৰকৈ দেখি আছোঁ, বহুত ভালকৈ দেখি আছোঁ, আৰু প্ৰায় মানে আমাৰ ইয়াৰে হওক বা আৰু অলপমান দূৰৰে হওক, যদি জানে আপোনালোকে এই দেখি আছেনে এইখিনি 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 শিল দেখি আছে, ইয়াতে ইয়াতে প্ৰায় মানে তাতে তাৰে তলত প্ৰায় মানে ভালকৈ আৰু দ্ৰোণ শ্বটত লৈ কিনে ধুনীয়াকৈ আৰু প্ৰায় কভাৰ চং মানে বনায় আৰু। ত' আপোনালোকক এইখিনি ইনফৰ্মেশ্যন মই দি দিলোঁ, বাঢ়ি আছে এটা দুটাকৈ, চ' সেই আশাৰে বনাই আছোঁ। আৰু ভিডিঅ'বোৰত লাইক কমেণ্ট শ্বেয়াৰ মানে কমেণ্ট আৰু শ্বেয়াৰটো নকৰে সেইটো আৰু নকয়, গতিকে লাইকটোতো ভিডিঅ'টো চাইছে, ত' গতিকে লাইকটো কৰিব, কাৰণ যদি বেয়া লাগিছে ডিছলাইক এইটো মই ডাইৰেক্ট কথা, কাৰণ বেয়া লাগিলে ভিডিঅ' এটা ডিছলাইক কৰিবই লাগিব, আৰু অকল ডিছলাইকে নহয়, আপোনালোকে জাষ্ট জনাব মোক যে ভিডিঅ'টো কেনেকুৱা ধৰণৰ লাগে, মানে কেনেকুৱা ধৰণৰ ভুল হৈছে, মানে কমেণ্টত অকল জনাই যাব, অকল ডিছলাইকে নহয়, আৰু লাইক কৰিব, কাৰণ লাইক কৰিলে মানে ভাল লাগিব, তাৰপৰা আৰু মানুহবোৰে চাই ভাল পাইছে দিয়ক, কাৰণ অমুক তমুক আৰু বুজি পাইছে। আৰু এই ভিডিঅ'টোত মই লাইকত এম কৰিছোঁ কেইটা, তেত্ৰিছটা, অ'কে তেত্ৰিছটা, কাৰণ মোৰে দুটা মোবাইল, মই দুটা মোবাইল দি মই দুটা কৰিম, পঁয়ত্ৰিছটা হৈ থাকিল, গতিকে আপোনালোকৰ পৰা মই তেত্ৰিছটা এম কৰিছোঁ এই ভিডিঅ'টোত মই, গতিকে আপোনালোকে কৰি দিয়ক তেত্ৰিছটা লাইক, তেত্ৰিছটা, অ'কে গাইজ। আহিলোঁ ওপৰৰ পৰা আৰু এতিয়া গৈ আছোঁ ঘৰৰ ফালে যাম আৰু ক'তনো যাম, তো গতিকে ৰ'ব ৰ'ব ৰ'ব। আৰু এইফালৰে এটা ধুনীয়া প্লেচ পাই দিয়ক, এইটো ৰাস্তাটোতে গ'লোঁ, ধুনীয়া এটা প্লেচ পায় সেইফালে, আৰু কেতিয়া বেলেগ এদিন দেখাই দিম আৰু, এটা ব্লগতে ইমান মাখা দেখালে আপোনালোকে পাগল হৈ যাব, বিছ মিনিট পঁচিছ মিনিটৰ পঁচিছ মিনিটৰ ভিডিঅ' হ'লে, মোৰ ভিডিঅ'বোৰ এনেও দীঘলে হয়, তাতে আৰু বড়ো পায়, ত' কি ক'ম আৰু, তথাপিও আপোনালোকে চাই যে তাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু যদি আপোনালোকে সঁচাই কৈছোঁ কেনেকুৱা লাগে ক'বচোন, মানে আৰু কেনেকুৱা ধৰণৰ আশা কৰে যে এনেকুৱা ধৰণৰ ভিডিঅ' লাগে বা অমুক ধৰণৰ ব্লগ লাগে, ত' কেনেকুৱা ধৰণৰ মানে কি আপোনালোকে অলপ জনাব, তেতিয়া মই গম পাম। আৰু ৰাইজ মই ভাবিছিলোঁ এনেকৈ ভিডিঅ'টো বনাই এনেকৈ ভিডিঅ'টো শেষ কৰি কিনে মই ইয়াতে তেল ভৰাই কিনে ঘৰত যাম, এশ টকাৰে বেছি নহয়, ত' এতিয়া নহ'ল আৰু, ত' উপায় নাই, ত' মানে মানুহকটো মই আনিব পাহৰি গ'লোঁ, মানে বহুত কিবা কিবি আনিব লাগে, অকল মানে কেমেৰাটো ডাইৰেক্ট উঠাই লৈ আহিলে এটা ব্লগাৰৰ শেষ নহয়,
মানে মই পাওয়ার ব্যাংক আনিছোঁ, পানীৰ বটল এটা আনিছোঁ, তাৰপিছত ইফালে কেমেৰাৰ ষ্টেণ্ড আনিছোঁ, কিবা কিবি আনিছোঁ, তো তেনেকৈ মই পাহৰিয়ে গ'লোঁ। যদি ভিডিওটো চাই ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিব, আৰু যদি চেনেল নতুন কৰিছে চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব। লাইক কৰাটো মই আগতেও কৈছিলোঁ আৰু এমো ৰাখিছোঁ 33টা লাইক। তো গতিকে আৰু এতিয়া আপোনালোক ভালকৈ ক'লোঁ আৰু যে লাইক 33টা পাৰ কৰি দিয়ক, তেতিয়া গম পাম আৰু। তো যদি চেনেলটো মই নতুন কৰিছে চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব, আৰু কাষত থকা বেল আইকনটো অলপ ক্লিক কৰি দিব, আৰু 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 পাৰিলে শ্বেয়াৰ কমেণ্ট সকলোবোৰ কৰি দিয়ক আৰু যাতে মই ওপৰ ফালে অলপমান গৈ থাকোঁ আৰু যাতে মোৰ উন্নতি হয়। তো আজিলৈ বাই বাই, লগ পাম নতুন এটা ভিডিঅ'ত। দেখি থাকক সপোনবোৰ পূৰণ কৰি থাকক আৰু মোক পাহৰি নাযাব।